নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ সন্মুখত নতুন এটা ভিডিঅ' লৈ আহিছোঁ, যিটো ভিডিঅ'ত আপোনালোকে দেখা পাব আমাৰ ইম্পৰ্টেণ্ট কালচাৰেল ৱৰ্ক অফ শ্ৰীমন্ত শংকৰদেৱ। শ্ৰীমন্ত শংকৰদেৱৰ যিখিনি কালচাৰেল, যিখিনি তেওঁৰ কাম আছিল, সেই ইম্পৰ্টেণ্ট যিখিনি কালচাৰেল ৱৰ্ক আছিল, সেই সম্পূৰ্ণ কামৰ বিষয়ে আমি আলোচনা কৰিম, যিসমূহ এক্সামবিলাকত আহি থাকে, দেখা যায় আৰু কুইজবিলাকতো দেখা যায়, প্ৰতিযোগিতামূলক পৰীক্ষা হওক বা এণ্ট্ৰেঞ্চ যিকোনো পৰীক্ষাতে শ্ৰীমন্ত শংকৰদেৱৰ ওপৰত কোৱেশ্যন আহে। আৰু যিহেতু আমি অসমৰ মানুহ হয়, অসমৰ যদি শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে আমি নাজানো তেতিয়াহ'লে আমাৰ কোনো লাভ নাই বুলিয়ে ক'ব লাগিব। গতিকে সেইবাবে এতিয়া আমি প্ৰথম যিটো বুলেট পইণ্ট ইয়াত দিয়া আছে, শ্ৰীমন্ত শংকৰদেৱ প্ৰডিউচ এ ডান্স ড্ৰামা কল চিহ্ন যাত্ৰা। চিহ্ন যাত্ৰাৰ কথা জানে, চিহ্ন যাত্ৰা আৰু চিহ্ন যাত্ৰা যিটো ডান্স ড্ৰামা, এইটো কোনে প্ৰডিউচ কৰিছিল? শ্ৰীমন্ত শংকৰদেৱে। আৰু ইয়াতে কি কৰা আছিল যে সপ্ত বৈকুণ্ঠ, মানে ছেভেন হেভেন পেইণ্টেড দ্য সপ্ত বৈকুণ্ঠ, অৰ্থাৎ ছেভেন হেভেনৰ মানে কি পেইণ্ট কৰিছিল এই যিটো চিহ্ন যাত্ৰা ডেন্স ফৰ্ম আছিল। নেক্সট আছে বৰদোৱা, এড বৰদোৱা হি কনষ্ট্ৰাক্টেড দ্য ধৰ্মগ্ৰহ এণ্ড হৰিগ্ৰহ, অৰ্থাৎ কি হাউচ অফ লৰ্ড, অৰ্থাৎ ভগৱানৰ ঘৰ। হুৱেৰ লৰ্ড বিষ্ণু ইমেজ ইন দ্য ফৰ্ম অফ উড ৱাজ ইনষ্টল, মানে কি যে বিষ্ণুৰ, ভগৱান বিষ্ণুৰ, লৰ্ড ভগৱান বিষ্ণুৰ কি আছে ফটো এখন কাঠেৰে নিৰ্মাণ কৰি বনোৱা আছে, য'ত আপোনালোকে যদি যায় বৰদোৱা, তেতিয়া বৰদোৱাৰ নগাঁৱৰ ওচৰত যিখিনি ভিউৱাৰ্ছ চাই আছে তেওঁলোকে গমেই পাব যে তাত যি বৰদোৱা আছে, বৰদোৱাত ভগৱান বিষ্ণুৰ এটা কাঠৰ মূৰ্তি, অৰ্থাৎ কাঠৰ এটা মূৰ্তি বা ফটো এখন আছে। আৰু এইটো এটা শ্ব'পিচ অফ ৱৰ্ক, এইটো মানে শ্ৰীমন্ত শংকৰদেৱৰ কালচাৰেল যিখিনি ৱৰ্ক, তাৰ মাজতে এইখিনি এটা পৰি যায় বুলি ক'ব পাৰি। গতিকে এইটো মই ক'লোঁ বৰদোৱাৰ কথা। নেক্সট আহিল শ্ৰীমন্ত শংকৰদেৱ প্ৰভাগেটেড এশ শৰণ নাম ধৰ্ম, উইচ কনচিডাৰ লৰ্ড কৃষ্ণ টু বি ওৱান ইটাৰনেল এবছলুট, এক শৰণ নাম ধৰ্ম, যি এক শৰণ নাম ধৰ্মৰ মাজেৰে শ্ৰীমন্ত শংকৰদেৱে গোটেই অসম যোখন গঢ়ি তুলিছিল আৰু এটা এক কৰি এক শৰণ নাম ধৰ্ম হিচাপে তেওঁলোকে কি কৰিছিল, কনচিডাৰ কৰিছিল, আৰু য'ত ভগৱান কৃষ্ণক ওৱান ইটাৰনেল আৰু এবছলুট বুলি কনচিডাৰ কৰা হৈছিল। নেক্সট আছে শ্ৰীমন্ত শংকৰদেৱ পয়েটিক ৱৰ্ড ইনক্লুড কি কি আছে, কীৰ্তন ঘোষা, হৰিজনৰ উপাখ্যান, ৰূপিণী হৰণ, কুৰুক্ষেত্ৰ এটচেট্ৰা, যিবিলাক পয়েটিক ৱৰ্ক যদি আহে শ্ৰীমন্ত শংকৰদেৱৰ পয়েটিক ৱৰ্ড ইয়াৰে কি কোনকেইখন হয়, তেতিয়াহ'লে আপোনালোকে মনত ৰাখিব লাগিব কীৰ্তন ঘোষা, হৰিচন্দ্ৰ উপাখ্যান, ৰুক্মিণী হৰণ আৰু কুৰুক্ষেত্ৰ। এতিয়া শ্ৰীমন্ত শংকৰদেৱ ট্ৰেঞ্চলেটেড ভাগৱত, শ্ৰীমন্ত শংকৰদেৱে কি কৰিছিল, ভাগৱতখন ট্ৰেঞ্চলেট কৰিছিল, আৰু যাক ট্ৰেঞ্চ ক্ৰিয়েটেড চাম ছেকশ্যন, যিবিলাকৰ মানে কি কিছুমান ছেকশ্যনহে তেওঁ ট্ৰেঞ্চলেট কৰিছিল। আৰু ৰামায়ণ হলৰো কি কৰিছিল যে যি মাধৱ কুণ্ডলীৰ ৰামায়ণ আছিল উইথ উত্তৰাখণ্ড, ৰামায়ণৰ যিটো উত্তৰাখণ্ড পাৰ্টটো আছিল, তাৰে সেইখিনিও তেওঁ ট্ৰেঞ্চলেট কৰিছিল আৰু ছাপ্লিমেণ্টখিনি কৰিছিল মাধৱ কুণ্ডলীৰ ৰামায়ণ উইথ উত্তৰাখণ্ড। শ্ৰীমন্ত শংকৰদেৱ ভক্তি থিয়ৰী, শ্ৰীমন্ত শংকৰদেৱৰ ভক্তি থিয়ৰী কেইটা আছিল আৰু কি কি আছিল, তো ইয়াতে যদি চাই আপোনালোকে দেখা পাব ভক্তি প্ৰদীপ, অনাদিপতন, ভক্তি ৰত্নাকৰ আৰু গুণমালা, এই যি চাৰিটা আছে এইটা হ'ল ভক্তি থিয়ৰী, ভক্তি প্ৰদীপ, অনাদিপতন, ভক্তি ৰত্নাকৰ আৰু গুণমালা। এতিয়া আহিল শ্ৰীমন্ত শংকৰদেৱৰ ড্ৰামা, অৰ্থাৎ অংকীয়া নাট। আমি প্ৰথম চিহ্ন যাত্ৰাৰ পৰা আৰম্ভ কৰিছিলোঁ, এতিয়া আমি পালোঁ অংকীয়া নাট, অংকীয়া নাটসমূহৰ কি কি আছিল, অংকীয়া নাট কি কি আছিল, তো কি কি ইনক্লুড হয়, চিহ্ন যাত্ৰা, পত্নী প্ৰসাদ, কালিয়ানমন, শ্ৰীৰামা বিজয়া, পাৰিজাত হৰণ, কেলিগোপাল, এইকেইখন আছিল শ্ৰীমন্ত শংকৰদেৱৰ ড্ৰামা যাক অংকীয়া নাট বুলি কোৱা হয়, য'ত চিহ্ন যাত্ৰা, পত্নী প্ৰসাদ, কালিয়ানমন, শ্ৰীৰামা বিজয়া, পাৰিজাত হৰণ আৰু কেলিগোপাল। এতিয়া শ্ৰীমন্ত শংকৰদেৱৰ ছং মানে মিউজিক, এইবোৰত কি কি আছিল, বৰগীত, ডিভোচনেল ছং, ৰিটাইন ইন ব্ৰজাৱলী, অৰ্থাৎ ব্ৰজাৱলী ভাষাত কি আছিল লিখা হৈছিল, কৰতল কমল, কৰতল নহয় ন, এই যে আকাৰিকা নোহোৱা কবিতা যে লিখিছিল, তেনেকুৱাকৈ তেওঁ কি ছং ৰচনা কৰিছিল, কি বৰগীত বুলি কোৱা হয়, যাক বৰগীত বুলি কোৱা হয়, লগতে ডিভোচনেল ছংবিলাক তেওঁ হৈছিল কিহত, ব্ৰজাৱলী ভাষাত। প্ৰতিমা বাই শংকৰদেৱ, দেৱ প্ৰতিমা, নট প্ৰতিমা, ৰাজ প্ৰতিমা, অৰ্থাৎ প্ৰতিমা চাৰি প্ৰকাৰৰ, যি চাৰিটা প্ৰতিমা আৰু প্ৰথম তিনিটা প্ৰতিমা দেৱ প্ৰতিমা, নট প্ৰতিমা, ৰাজ প্ৰতিমা, এইকেইটা হ'ল শ্ৰীমন্ত শংকৰদেৱৰ, আৰু গুৰু প্ৰতিমা এটা আছে, সেইটো হ'ল মাধৱদেৱৰ।
এটা শ্রীমন্ত শঙ্করদেৱ ভিজুয়েল আর্ট, শ্রীমন্ত শঙ্করদেৱৰ ভিজুয়েল আর্ট কি কি আছিল, ফাইন আর্টস আর ভিজুয়েল আর্ট দুটা থাকে। তো ভিজুয়েল আর্টৰ কথা আহিল সপ্ত বৈকুণ্ঠ আৰু বৃন্দাবনী বস্ত্ৰ, যিটো বৃন্দাবনী বস্ত্ৰ ক'ত আছে, এতিয়া বৰ্তমান লণ্ডনত আছে। পাৰ্ট অফ দিছ ৱৰ্ক ইজ প্ৰিজাৰ্ভ ইন লণ্ডন, মানে ইয়াৰে এটা পাৰ্ট বৃন্দাবনী বস্ত্ৰ লণ্ডনত আছে। আৰু শ্ৰীমন্ত শঙ্করদেৱৰ ভিজুয়েল আর্টৰ দুটা ভাগ, সপ্ত বৈকুণ্ঠ আৰু বৃন্দাবনী বস্ত্ৰ। নেক্সট লাষ্ট আহিল শ্রীমন্ত শঙ্করদেৱ ডান্স ড্রামা পারফরমেন্স আর্ট, ইগ্লো সত্রিয়া নৃত্য সত্রিয়া হুইচ ইজ রিকগনাইজ ইন দ্য ইয়ার 2000 এজ এ ক্লাসিক্যাল ডান্স বাই সংগীতা একাডেমি। অর্থাৎ শঙ্করদেৱৰ যিটো ডান্স ড্রামা পারফরমেন্স আর্ট আছিল, যিটো সত্রিয়া নৃত্য বুলি কোৱা হয়, সত্রিয়া ডান্স, সেই ডান্সটো 2000 চনত, অর্থাৎ 2000 চনত আমাৰ ভাৰত চৰকাৰে কি কৰে যে ভাৰত চৰকাৰ সংগীতা একাডেমি তেওঁলোকে কি কৰে ক্লাসিক্যাল ডান্স বুলি ঘোষণা কৰে। অর্থাৎ ক্লাসিক্যাল ডান্স বুলি আমাৰ ইণ্ডিয়া যদি ক্লাসিক্যাল ডান্স কৰে কোৱা যায়, সত্রিয়া নৃত্যটো যেনেকৈ ভাৰতনাট্যম, সত্রিয়া নৃত্যটো আমাৰ ক্লাসিক্যাল ডান্স অসমৰ পৰা ৰিকগনাইজ হয়। আৰু এইটো কিমান চনত, 2000 চনত, পৰীক্ষাত আহি থাকে। তো আজি ইমানখিনি মই শংকৰদেৱৰ ওপৰত ক'লোঁ, ইম্পৰ্টেণ্ট কালচাৰেল ৱৰ্কবিলাকৰ কথা। তো ভিডিঅ'খিনি চাই কেনেকুৱা পাইছে জনাব, কমেণ্ট কৰিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ' মই আহি থাকিব নেক্সট কোৰ্ছৰ ওপৰত, কোৰ্ছ কিংডমৰ ওপৰত আহিছে, অসমৰ হিষ্ট্ৰী, আৰু যিটো মই মোগলৰ হিষ্ট্ৰী বাবৰ আৰম্ভ কৰিছিলোঁ, ইয়াৰ হুমায়ুনো আহিছে অতি সোনকালে। তো চাবলৈ নাপাহৰিব, ধন্যবাদ।